নমস্কাৰ তোমালোক সকলোকে আমাৰ প্লেটফৰ্ম লেচবছলৈ স্বাগতম জনাইছো আজি আমি এই ভিডিঅ'টোত ক্লাছ 10 ৰ হাফ ইয়াৰলি এক্সামৰ বিষয়ে আলোচনা কৰিম যিহেতু ক্লাছ 10 ৰ হাফ ইয়াৰলি এক্সামৰ সময় সমাগত আৰু বহুতো ডিস্ট্ৰিক্টত ছেপ্টেম্বৰ প্ৰথম সপ্তাহৰ পৰা আৰু বহুতো ডিস্ট্ৰিক্টত ছেপ্টেম্বৰ দ্বিতীয় সপ্তাহমানৰ পৰা তোমালোকৰ হাফ ইয়াৰলি এক্সাম আৰম্ভ হ'ব আৰু যিহেতু নিশ্চয় তোমালোকে সকলোৱে জানা যে হাফ ইয়াৰলি এক্সাম আমাৰ ডিস্ট্ৰিক্ট বোৰ্ডে কণ্ডাক্ট কৰিব আৰু প্ৰতিখন ডিস্ট্ৰিক্টৰ পেপাৰ বেলেগ বেলেগ হ'ব আৰু তাৰ বাবে বোৰ্ডে আমাৰ ভাল সিলেবাস দিছে আৰু হেমতে হে সিলেবাসৰ মতে তোমালোকৰ নতুন পেটাৰ্ণ অনুসৰি তোমালোকৰ পৰীক্ষা হ'ব আৰু বহুতো ছাত্ৰ-ছাত্ৰী হয়তো ক্লাছ 10 টো এতিয়ালৈকে ইম্পৰ্টেন্স দি লোৱা নাই বা সিএসকে লোৱা নাই আৰু বহুতো ছাত্ৰ-ছাত্ৰী হয়তো লৈছা যিসকলে সিএসকে ক্লাছ 10 টো লৈছা বা নিজৰ মতে পঢ়া-শুনা কৰি আছে তেওঁলোকৰ বাবে হাফ ইয়াৰলি এক্সামটো অতি গুৰুত্বপূৰ্ণ হ'ব কাৰণ এই এক্সামটো দ্বাৰা তোমালোকে উইক পইণ্টবোৰ গম পাবা বা কোনবোৰ সাবজেক্টত বা কোনবোৰ টপিকত তোমালোক উইক হৈ আছা বা কোনবোৰ টপিকত ভালদৰে প্ৰিপেয়াৰ কৰা উচিত সেইখিনি গম পাবা যেহেতু তোমালোকে এতিয়া জীৱনৰ এটা গুৰুত্বপূৰ্ণ শিক্ষাবৰ্ষত আছা হেতু হল ক্লাছ 10 আৰু এবাৰ যেহেতু তোমালোকে এটা ইম্পৰ্টেন্ট পৰীক্ষা দিবলৈ গৈ আছা হেতু হৈছে HSLC 2026 গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই বৰ্ষটো এতিয়ালৈকে সিএসকে লোৱা নাই তেওঁলোকেও এই বৰ্ষটো সিএসকে লবলৈ সময় সমাগত হৈ গল আৰু তোমালোকৰ হাফ ইয়াৰলি এক্সামৰ পাছৰ পৰা তোমালোকৰ ক্লাছ 10 ৰ যেটো মেইন পৰীক্ষা HSLC 2026 ৰ প্ৰিপাৰেচন তোমালোকে একদম তুংগত কৰিব লাগিব গতিকে অভাৰঅল সিএসকে লোৱা ছাত্ৰ-ছাত্ৰীসকলে হাফ ইয়াৰলি এক্সামটো ভালদৰে দিব লাগিব আৰু যিসকলে এতিয়ালৈকে ক্লাছ 10 টো সিএসকে লোৱা নাই তেওঁলোকেও এতিয়া প্ৰস্তুতি চলোৱাৰ সময় সমাগত হৈ গল গতিকে সকলোকে অনুৰোধ জনাম তোমালোকে হাফ ইয়াৰলি এক্সামৰ কাৰণে ভালদৰে প্ৰস্তুত হ'বলৈ চেষ্টা কৰা আৰু যেহেতু তোমালোকৰ হাতত বেছি সময় নাই গতিকে এই বাকি থকা সময়খিনিত তোমালোকে ম্যাথমেটিক্স আৰু সায়েন্সটো কেনেদৰে প্ৰস্তুত কৰা উচিত বা ইয়াত কি পইণ্টৰ ওপৰত তোমালোকে ফোকাস কৰা উচিত সেই কথাখিনি আজি এই ভিডিঅ'টোত একদম শৰ্টকে ডিসকাস কৰিম ভাল তোমালোকৰ ম্যাথমেটিক্স আৰু সায়েন্সৰ আমি সিলেবাসটো জানিব লাগিব হাফ ইয়াৰলি এক্সামত কি সাবজেক্ট মানে চেপ্টাৰ আহিব এতিয়া যদি মই ম্যাথমেটিক্সৰ যদি সিলেবাসটো চাওঁ হাফ ইয়াৰলি এক্সামত তোমালোকৰ এইকেইটা চেপ্টাৰ আহিব পুনৰ আলোচনা পাৰ্ট 1 আৰু পাৰ্ট 2 আহিব পুনৰ আলোচনা ঠিক একেদৰে বাস্তৱ সংখ্যা চেপ্টাৰটো আহিব সম্পূৰ্ণ ঠিক একেদৰে বহুপদ চেপ্টাৰটো আহিব দুটা চলকত ৰৈখিক সমীকৰণৰ জো এই চেপ্টাৰটো আহিব দ্বিঘাত সমীকৰণ চেপ্টাৰটো আহিব ত্ৰিভুজৰ এক্সাৰসাইজ 6.3 লৈকে আহিব আৰু স্থানাংক জ্যামিতি চেপ্টাৰটো আহিব আৰু ত্ৰিকোণমিতি পৰিচয় এইটো চেপ্টাৰ আহিব এয়া হৈছে ম্যাথমেটিক্সৰ সিলেবাস ঠিক একেদৰে যদি মই এতিয়া তোমালোকৰ সায়েন্সৰ সিলেবাসলৈ যদি আগবাঢ়ো সায়েন্সত তোমালোকৰ এইকেইটা চেপ্টাৰ আহিব ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ মৌলৰ পৰ্যায়িত শ্ৰেণীবিভাজন গতিকে ক'ব পাৰা কেমিষ্ট্ৰি দুটা চেপ্টাৰ আহিব এটা হৈছে ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ আৰু আনটো হৈছে মৌলৰ পৰ্যায়িত শ্ৰেণীবিভাজন ঠিক একেদৰে বায়োলজি তোমালোকৰ জীৱন প্ৰক্ৰিয়া চেপ্টাৰটো আহিব নিয়ন্ত্ৰণ আৰু সমন্বয় চেপ্টাৰটো আহিব ব্ৰংশগতি আৰু ক্ৰমবিকাশ চেপ্টাৰটো আহিব ঠিক একেদৰে ফিজিক্সৰ পোহৰ মানুহৰ চকু আৰু বায়ুবৰ্ণীয় পৃথিৱী এই দুটা চেপ্টাৰ আহিব লগতে আৰু এটা চেপ্টাৰ আহিব হেতু হৈছে শক্তিৰ উৎসসমূহ গতিকে তোমালোকে হাফ ইয়াৰলি এক্সামৰ কাৰণে প্ৰস্তুত হোৱাৰ আগতে তোমালোকে সিলেবাসটো ভালদৰে জানিব লাগিব আৰু ঠিক একেদৰে যেনেদৰে মই ম্যাথমেটিক্স আৰু তোমালোকৰ সায়েন্সৰ সিলেবাসটো দেখাই দিলো ঠিক একেদৰে বাকি সাবজেক্টবোৰ তোমালোকে সিলেবাসবোৰ নিজাববীয়াকৈ ৰিসাৰ্চ কৰি পেলাই ক্লিয়াৰকে লিখি লোৱা কৰবাত কোনকেইটা চেপ্টাৰ আহিব বা কোনখিনি বস্তু তোমালোকে এতিয়া হাফ ইয়াৰলি এক্সামৰ কাৰণে পঢ়িব লাগিব এতিয়া তাৰ পিছত তোমালোকে কেনেদৰে এতিয়া প্ৰস্তুত হোৱা উচিত যেহেতু তোমালোকৰ হাতত সময় বেছি নাই কাৰণ ছেপ্টেম্বৰ মাহৰ পৰা এতিয়া ছেপ্টেম্বৰ মাস ভাগৰ পৰা অলমোষ্ট সকলোবোৰ ডিস্ট্ৰিক্টতে হাফ ইয়াৰলি এক্সাম হ'ব আৰু যেহেতু নতুন পেটাৰ্ণত হ'ব আৰু বোৰ্ডে পাতিব গতিকে তোমালোকে কেনেদৰে প্ৰস্তুতি চলাবা সেই বিষয়ে মই এতিয়া দুই এষাৰ কথা ক'ম প্ৰথম পইণ্ট হৈছে গো থ্ৰু দা সিলেবাস প্ৰপাৰলি তোমালোকে সিলেবাসটো জানিব লাগিব হেয়া নট অনলি মেথছ আৰু ফিজিক্স প্ৰতিটো সাবজেক্টত তোমালোকৰ কি টপিক আহিব বা কোনবোৰ সাবজেক্ট আহিব মানে চেপ্টাৰ আহিব এইখিনি তোমালোকে জানিব লাগিব সেইমতে তোমালোকে কাগজত নোট ডাউন কৰি লোৱা বা কিতাপত চিন দি লোৱা যেনেকৈ নহওক সিলেবাসটো মানে লগত ইন্ট্ৰোডিউস হোৱা আৰু সেই সিলেবাসত যিখিনি বস্তু আছে সেইখিনি কভাৰ আপ কৰিবলৈ চেষ্টা কৰা এতিয়া তোমালোকৰ মেইন কামটো হ'ব প্ৰথম কামটো হৈছে সেই সিলেবাসৰ বস্তুখিনি কভাৰ কৰা বা পঢ়িবলৈ চেষ্টা কৰা ধৰি লওক মই যদি মেথছৰ এক্সাম্পল দিব যাওঁ মেথছৰ যিকেইটা চেপ্টাৰ আহিব সেই চেপ্টাৰ কেইটা ভালদৰে পঢ়া হয়তো তোমালোকে কলেজ স্কুলত পঢ়িছা বা হয়তো তোমালোকে ব্যক্তিগত টিউচন লৈছা নতুবা যদি কোনোবাই অনলাইনৰ পৰা পঢ়িছা য'ৰ পৰাই নপঢ়া লাগিলে সেই বস্তুখিনি মেইনলি এতিয়া তোমালোকে এই ছেপ্টেম্বৰ প্ৰথম সপ্তাহৰ ভিতৰতে গোটেই বস্তুখিনি সিলেবাসটো কভাৰ আপ কৰিবলৈ চেষ্টা কৰা মই প্ৰিপাৰেচন ষ্ট্ৰেটেজি যদি ক'বলৈ যাওঁ তোমালোকে সিলেবাসটো প্ৰথমতে কভাৰ কৰা তাৰ পিছত যেহেতু নিজেই জানা নতুন পেটাৰ্ণ অনুসৰি আজিকালি এমসিকিউ আহে ঠিক একেদৰে তোমালোকৰ ডেসক্ৰিপটিভ টাইপৰ কোৱেশ্যনো আহে গতিকে তোমালোকে এমসিকিউ প্ৰস্তুত কৰিব লাগিব বা এমসিকিউ প্ৰিপেয়াৰ কৰিব লাগিব এনেকুৱা নহয় যে তোমালোকে চেপ্টাৰবোৰ পঢ়ি গলা আৰু কোৱেশ্যনখিনি কিতাপত থকা কোৱেশ্যনখিনি পঢ়ি গলা হৈ গল দ্যাটস ইট নহয় হেতু নহয় অকল চেপ্টাৰ পঢ়িলা আৰু কিতাপত থকা কোৱেশ্যনখিনি কৰিলা তেনেকৈ নহব তোমালোকে চেপ্টাৰটো ভালদৰে বুজিব লাগিব যদি মই সায়েন্সৰ ক'বলৈ যাওঁ চেপ্টাৰটো প্ৰতিটো লাইন যিবোৰ কাৰ্যকলাপ আছে বা যিবোৰ ডায়াগ্ৰাম আছে ভালদৰে বুজিব লাগিব তাৰ ৰিলেটেড কিতাপৰ কোৱেশ্যন আনসাৰখিনিটো কৰিব লাগিবই ঠিক একেদৰে প্ৰিভিয়াছ ইয়াৰ যিবোৰ কোৱেশ্যন আহিছিলে সেইখিনি চাব লাগিব আৰু নতুন পেটাৰ্ণৰ এমসিকিউ প্ৰেক্টিছ কৰিব লাগিব হয়তো তোমালোকে বিভিন্ন ধৰণৰ ৰিসোৰ্স ফলো কৰিছা নতুবা তোমালোকে অনলাইনতো বহুতো এনেকুৱা ধৰণৰ প্লেটফৰ্ম পাবা য'ত তোমালোকৰ নতুন পেটাৰ্ণৰ এমসিকিউ প্ৰেক্টিছ কৰাই থকা হয় সেই এমসিকিউবোৰ তোমালোকে প্ৰস্তুত কৰিবা আৰু নেক্সট পইণ্টটো হৈছে তোমালোকে মেথছৰ কাৰণে এটা ইম্পৰ্টেন্ট পইণ্ট হৈছে ফৰ্মুলা শীট বনাবা যিবোৰ চেপ্টাৰত বেছি মানে যিবোৰ চেপ্টাৰ তোমালোকৰ বেছি ফৰ্মুলা আছে সেই ফৰ্মুলাবোৰ তোমালোকে এখন কাগজ
কাগজতে গোটেইখিনি লিখি নোট ডাউন কৰিবলৈ চেষ্টা কৰিবা ধৰি লোৱা মই ত্ৰিকোণমিতি পৰিচয় নামৰ চেপ্টাৰটো এক্সাম্পল দিছো তাত যিখিনি ফৰ্মুলা আছে গোটেই ফৰ্মুলাখিনি এখন কাগজতে এখন A4 পেপাৰত গোটেইখিনি নোট ডাউন কৰিবা ঠিক একেদৰে বাস্তৱ সংখ্যা চেপ্টাৰটো যিখিনি ফৰ্মুলা আছে গোটেইখিনি এখন কাগজতে নোট ডাউন কৰিবা আৰু সেইমতে সেইখিনি সময় ৰিভাইজ কৰি থাকিবা আৰু তাৰ যিখিনি কিতাপৰ টেক্সচুৱেল কুৱেশ্যন আনসাৰ আছে সেইখিনিটো জানিব লাগিবই আৰু অভাল কনসেপ্টত ফোকাস কৰিবা এতিয়া যেহেতু নতুন প্যাটাৰ্ন অনুসৰি যদি আমি পৰীক্ষাবোৰ যদি দিবলৈ যাওঁ তেন্তে অভাল কনসেপ্টত ফোকাস কৰিব লাগিব তোমালোকে কুৱেশ্যনৰ পিছত বেছি দৌৰি লাভ নাই কুৱেশ্যন এজ ইট ইজ ৰিপিট নহবও পাৰে বাট কনসেপ্ট একে ধৰণৰ আহিব যিখিনি কনসেপ্ট পঢ়িছো সেই কনসেপ্ট ৰিলেটেড কুৱেশ্যনে আহিব গতিকে ম্যাথমেটিক্সতে হওক বা সায়েন্সতে হওক তোমালোকে মুখস্থ বিদ্যাৰ পৰিৱৰ্তে কনসেপ্টৰ ওপৰত ফোকাস কৰিবা কুৱেশ্যনটো বুজিবলৈ চেষ্টা কৰিবা কুৱেশ্যনটোত কি কৈছে আৰু কিয় এইটো কৰিছো অংকটো কেনেকৈ হৈছে সেই কথাখিনি বুজিবলৈ চেষ্টা কৰিবা আৰু যদি মই সায়েন্সত ক'বলৈ যাওঁ সায়েন্সত যদি তোমালোকৰ চেপ্টাৰবোৰ কমপ্লিট হৈ থকা নাই তেন্তে ওৱান শট ভিডিও চাই লবা কাৰণ এতিয়া যিহেতু লং ভিডিও বহুত দীঘল ভিডিও চাবলৈ সময় নাই গতিকে হাফ ইয়াৰলি এক্সামৰ আগত তোমালোকে ধৰিলা ৰাসায়নিক বিজ্ঞান আৰু সমীকৰণ চেপ্টাৰটো বুজি নাপোৱা তা ওৱান শট ভিডিও চাই ল'ব পাৰা সেই ওৱান শট ভিডিও আমাৰ চেনেলতো আপলোড কৰি থোৱা আছে বা তোমালোকে অন্যান্য বেলেগ প্লেটফৰ্মৰ পৰা চাব পাৰা বাট তোমালোকে সেই চেপ্টাৰবোৰ কভাৰ আপ কৰি ল'বা আৰু চেপ্টাৰখিনি পঢ়ি পেলে বুজি পেলে আৰু সেইমতে কুৱেশ্যন প্ৰেক্টিছো কৰিব লাগিব গতিকে মেইন পইণ্টটো হৈছে হাফ ইয়াৰলি এক্সামৰ কাৰণে বস্তুখিনি সিলেবাসখিনি কভাৰ কৰিব লাগিব সিলেবাসখিনি কভাৰ কৰাৰ লগে লগে ফৰ্মুলা শীট বনাবা ম্যাথমেটিক্সৰ ক্ষেত্ৰত আৰু ঠিক একেদৰে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবোৰ প্ৰেক্টিছ কৰিবা এতিয়া সবতকৈ ইম্পৰ্টেন্ট পইণ্টটো হৈছে এইটো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ প্ৰেক্টিছ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ যোৱা বছৰ তোমালোকৰ হাফ ইয়াৰলি এক্সামো একে ধৰণে হৈছিল তোমালোকৰ তাত 50% কুৱেশ্যন এমসিকিউ টাইপৰ আহিছিল 50% কুৱেশ্যন ডেসক্ৰিপটিভ টাইপৰ আহিছিল দ্যাট মিন্স তুমি যোৱা বছৰ কুৱেশ্যন পেপাৰবোৰ তোমালোকে এজ এ স্যাম্পল পেপাৰ হিচাপে কনসিডাৰ কৰিব পাৰা যোৱা বছৰ বিভিন্ন ডিস্ট্ৰিক্টত যিবোৰ হাফ ইয়াৰলি এক্সামৰ কুৱেশ্যন পেপাৰ হৈ গৈছিল সেই পেপাৰবোৰ সিলেবাস অলমোস্ট একে ধৰণে আছিল আৰু তাতো প্যাটাৰ্নটো একেটাই আছিল গতিকে সেই পেপাৰখিনি তোমালোকৰ কাৰণে বহুত উপযোগী হ'ব এতিয়া হয়তো বহুতৰ ওচৰত সেই পেপাৰবোৰ আছে বা বহুতৰ ওচৰত সেই পেপাৰখিনি নাই এতিয়া পাবা ক'ত এতিয়া সেই পেপাৰখিনিৰ পৰা এটা ইম্পৰ্টেন্ট সোৰ্স হৈছে আমাৰ চেনেল লেছ পেপাৰ্স বা আমাৰ এপ লেছ পেপাৰ্সটো এতিয়া এইখিনিতে একদম আৰম্ভণিতে এটা কথা কওঁ আমাৰ ক্লাছ 10 ৰ কোনো কন্টেন্টত কোনো ধৰণৰ পইচা পাতি দিব নালাগে কোনো ধৰণৰ পইচা পাতি খেলাই নাই গতিকে মই যে এতিয়া নেক্সট কথাখিনি কম এতিয়া নাভাবিবা যে মই তোমালোকক এতিয়া কিবা এটা বিকিবলৈ আহিছো কিবা এটা তোমালোকে কিনিব লাগিব তেনেকুৱা কোনো কথা নাই এতিয়া আমাৰ চেনেলটো সাপেক্ষে নিশ্চয় তোমালোকে জানা এটা এপ আছে লেছ পেপাৰ্স নামে এটা এপ আছে জাস্ট তোমালোকে সেই এপটো প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰি ল'বা প্লে ষ্ট'ৰত তোমালোকে লেছ পেপাৰ্স বুলি সাৰ্চ কৰিবা লেছ পেপাৰ্স বুলি সাৰ্চ কৰিলে যিটো এপ পাবা সেইটো ডাউনলোড কৰি ল'বা নতুবা সেই এপটোৰ লিংকটো মই এই ভিডিওটোৰ তলত ডেসক্ৰিপচনত দি দিম তাৰ পৰা তোমালোকে প্ৰথম কথা এপটো ডাউনলোড কৰিবা এপটো ডাউনলোড কৰাৰ লগে লগে যেতিয়া তোমালোকে এপটো খুলিবা এনেকুৱা ধৰণৰ এখন ইন্টাৰফেস দেখিবা তাত তোমালোকে সিম্পলি এটা এডুকেশ্যন এপৰ যেনেকৈ ৰেজিষ্টাৰ কৰিব লাগে ৰেজিষ্টাৰ কৰি ল'বা ৰেজিষ্টাৰ কৰাৰ পিছত তোমালোকৰ এনেকুৱা এখন ইন্টাৰফেস আহিব তাত তোমালোকে এটা অপচন দেখিবা কুৱেশ্যন পেপাৰ যেতিয়া তোমালোকে কুৱেশ্যন পেপাৰ অপচনটোত ক্লিক কৰিবা তেতিয়া তোমালোকে তাত কুৱেশ্যন পেপাৰবোৰ দেখা পাবা তাত তোমালোকৰ প্ৰি ফাইনেল এক্সামৰ কুৱেশ্যন পেপাৰবোৰ আপলোড কৰি থোৱা হৈছে যোৱা বছৰ বা তাৰ আগবছৰ প্ৰি ফাইনেল এক্সামৰ কুৱেশ্যন পেপাৰবোৰ আপলোড কৰি থোৱা হৈছে ঠিক একেদৰে যোৱা বছৰ হাফ ইয়াৰলি এক্সামৰ কুৱেশ্যন পেপাৰবোৰ আপলোড কৰি থোৱা হৈছে সেইখিনি তোমালোকৰ বহুত বেনিফিচিয়েল হ'ব এই পেপাৰখিনি তোমালোকৰ বহুত বেনিফিচিয়েল হ'ব প্ৰায় সকলোবোৰ ডিস্ট্ৰিক্টৰ তোমালোকৰ হাফ ইয়াৰলি এক্সামৰ মেথমেটিক্স সায়েন্সৰ কুৱেশ্যন পেপাৰবোৰ আপলোড কৰি থোৱা হৈছে নলবাৰী হওক হাইলাকান্দি হওক বাক্সা হওক বৰপেটা হওক সকলোবোৰ ডিস্ট্ৰিক্টৰ এই পেপাৰবোৰ আপলোড কৰি থোৱা হৈছে আৰু তোমালোকে এই পেপাৰবোৰ চাবা এই পেপাৰবোৰত কেনেকুৱা ধৰণৰ এমসিকিউ আহিছে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে এইবোৰ চাবা ভালদৰে চেপ্টাৰটো বুজি লৈ বা চেপ্টাৰখিনি কভাৰ কৰাৰ পিছত এই পেপাৰবোৰ প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিবা তেতিয়া তোমালোকৰ হাফ ইয়াৰলি এক্সামত বহুত ধুনীয়া মাৰ্কছ এটা স্ক'ৰ কৰিব পাৰিবা আৰু হাফ ইয়াৰলি এক্সামৰ পাছতহে তোমালোকৰ মেইন যুদ্ধখন আৰম্ভ হ'ব আৰু সেই যুদ্ধখনৰ কাৰণে আমি সদায় আছো আৰু তোমালোকৰ হাফ ইয়াৰলি এক্সামৰ কাৰণেও যেনেদৰে আমি লেছ পেপাৰ্সে গাইড কৰিম তাৰ পাছতো তোমালোকক গাইড কৰি থাকিম গতিকে তোমালোকে আমাৰ প্লেটফৰ্মৰ লগত জড়িত হৈ থাকিবা আৰু অভাল ক্লাছ 10 ৰ গোটেই কন্টেন্টবোৰ আমাৰ ইউটিউবতে আহে আৰু ফ্ৰী অফ কোৰ্স আহে জাস্ট চেনেলটোৰ লগত জড়িত হৈ থাকিবা আৰু চেনেলটো তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা আৰু ভিডিওটো যদি ভাল পালা ভিডিওটো লাইক এটা কৰি দিবা আৰু তোমালোকৰ কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত ভিডিও বিচৰা এই ভিডিওটো কমেন্ট সেকশনত জনাবা আৰু নেক্সট ভিডিওত মই হাফ ইয়াৰলি এক্সামৰ কাৰণে সায়েন্সৰ মোস্ট ইম্পৰ্টেন্ট টপিকৰ ওপৰত ভিডিও লৈ আনিম ঠিক একেদৰে মেথমেটিক্সৰ মোস্ট ইম্পৰ্টেন্ট টপিকৰ ওপৰত ভিডিও লৈ আনিম ঠিক একেদৰে সায়েন্স আৰু মেথমেটিক্সৰ ইম্পৰ্টেন্ট এমসিকিউ লৈ আনিম ইম্পৰ্টেন্ট কুৱেশ্যন আনসাৰ লৈ আনিম তোমালোকৰ হাফ ইয়াৰলি এক্সামৰ আগত মই আমাৰ চেনেল লেছ পেপাৰ্সত বিভিন্ন ধৰণৰ কন্টেন্ট এনেদৰে আগবঢ়াই থাকিম গতিকে চেনেলটোৰ লগত সকলোৱে জড়িত হৈ থাকিবা আজি ভিডিওটো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছো বাই